আহিছোঁ খৰিকা ৰেষ্টুৰেণ্টলৈ, গুৱাহাটীৰ ফেমাছ খৰিকা ৰেষ্টুৰেণ্ট। হাঁহৰ মাংস মানে বিগ ফেন হয় আৰু জাভেদ দা বহুত ডাঙৰ ইউটিউবাৰ। হেল্ল' এভৰিৱান, মোৰ নতুন ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনালোঁ। আজি মই আহিছোঁ খৰিকা ৰেষ্টুৰেণ্টলৈ, গুৱাহাটীৰ ফেমাছ খৰিকা ৰেষ্টুৰেণ্ট। GS ৰোডৰ খৰিকা ৰেষ্টুৰেণ্টেই হওক বা শিলপুখুৰী খৰিকা ৰেষ্টুৰেণ্টেই হওক, আগতেও বহুত কেইবাৰ আহিছোঁ। ইয়াত বিভিন্ন ধৰণৰ থলুৱা খাদ্য পোৱা যায়। আপোনালোকে হয়তো ইয়াত আহিছে, সকলোৱে গম পায়। আজি মই ইয়াত থালি খাম আৰু আপোনালোকক ৰিভিউ কৰিম। তো বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, মই খৰিকা ৰেষ্টুৰেণ্টৰ ভিতৰলৈ আহিলোঁ। এতিয়া ইয়াত থালি ল'ম, আজি ধামাকা খাম। ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব গৈ আছে, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণলৈকে চাই যাওক। তো গাইজ, মোৰ এয়া ভেজ থালি আহি পালে আৰু লগত মাটিমাহৰ হাঁহৰ মাংস। আৰু হাজবেণ্ডে মানে এইবোৰ দালি চব্জি এইবোৰ নাখায়, সেইকাৰণে প্লেইন জহা ৰাইচ লৈছে আৰু লগত এয়া বাঁহৰ গাজাৰ চিকেন লৈছে। গাইজ, মোৰ ভেজ থালিত চাওক, এয়া ঢেকীয়া ভাজি, এয়া আলু পিটিকা, এয়া মচুৰ দাইল, এয়া মাটিমাহৰ দাইল আৰু এইখন কিবা মটৰ আলুৰে চব্জি বনাইছে আৰু এয়া ভেদাইলতা জোল। এতিয়া চ' গাইজ, মই খৰিকাৰ পৰা ওলালোঁ আৰু খৰিকাত আজি বহুত বেছি দবাই খালোঁ। আচলতে খৰিকাত এনেকৈ বহি তৃপ্তিৰে এসাঁজ খোৱা মজাই বেলেগ। চ' আপোনালোকেও আহক আপোনালোকৰ ফেমিলিৰ লগত আৰু ইয়াত বহক, তৃপ্তিৰে এসাঁজ খাওক, এনজয় কৰক। ৰাস্তাৰে আহি থাকোঁতে এয়া জাভেদক লগ পালোঁ। মই বিগ ফেন হয় আৰু জাভেদ দা বহুত ডাঙৰ ইউটিউবাৰ হয় আৰু মোৰ নতুন চেনেলটোত যাতে সকলোৱে মৰম চেনেল দিয়ে। জাভেদ দা, আপুনি কৈ দিয়ক যাতে মোৰ সকলোৱে নিউজ ব্লগ বহুত ভাল কাম কৰি আছে। বা আছে, দাদা আছে, বহুত ভাল ব্লগ বনাই আছে। আপুনি চাওক, ছাবস্ক্ৰাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰক। থেংক ইউ। আপুনি কৈ দিছে, তো সকলোৱে যাতে মোৰ চেনেলটোকো মৰম আদৰ কৰে আৰু সকলোৱে যাতে ছাবস্ক্ৰাইব কৰে। ডেফিনেটলি কৰিব লাগিব। আপোনাক লগ পাই বহুত বেছি ভাল লাগিলে। থেংক ইউ কৈ দিয়াৰ কাৰণে। থেংক ইউ। চ' গাইজ, ঘূৰি ঘূৰি জাষ্ট ঘৰ আহি পালোঁ। বহুত বেছি ঘূৰিলোঁ আজি আৰু বহুত বেছি খালোঁ। আচলতে বহুত দিনৰ মূৰত আমি আজি ওলাই গৈছিলোঁ আৰু ৰাস্তাৰে আহি থাকোঁতে জাভেদকো লগ পালোঁ। জাভেদক লগ পায়ো বহুত বেছি ভাল লাগিলে। চ' গাইজ, মোৰ ভিডিঅ'টো যদিহে ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।